নমস্কাৰ আপোনালোক সকলোকে নতুন বছৰ তথা বহাগ বিহু তথা আমাৰ কোচ ৰাজবংশী জাতীয় উৎসৱ বিশুৱাৰ আন্তৰিক শুভেচ্ছা জনালোঁ। আপোনালোকে বহুতে হয়তো নাজানে বিশুৱা উৎসৱৰ বিষয়ে, তো মই আজি মোৰ ভিডিঅ'টোত কোচ ৰাজবংশী জাতীয় উৎসৱ বিশুৱা উৎসৱৰ বিষয়ে ক'বলৈ যাম। তো আপোনালোকে গোটেই ভিডিঅ'টো চাই থাকিব। তো বিশুৱা উৎসৱ হৈছে আমাৰ কোচ ৰাজবংশী জাতীয় উৎসৱ। আপোনালোকে সকলোৱে জানে বিশুৱা উৎসৱ সাত প্ৰকাৰৰ বিশুৱা উৎসৱ, মানে কোচ ৰাজবংশীত আমাৰ বিশুৱা উৎসৱ সাত প্ৰকাৰৰ হয়। তো চ'ত মাছৰ শেষৰ দিন মানে সংক্ৰান্তৰ দিনৰ পৰা আমাৰ কোচ ৰাজবংশী বিশুৱা উৎসৱ আৰম্ভ হয়। ক'বলৈ গ'লে বিশুৱা উৎসৱ সাত প্ৰকাৰৰ। 1 নম্বৰত হ'ল গৰু বিশুৱা, তাৰপিছত হ'ল মানচি বিশুৱা, গোষ্ঠী বিশুৱা, সাতচাকী বিশুৱা, বাহু বিশুৱা, চিকাৰ বিশুৱা আৰু দেও বিশুৱা। এনেকৈ 7টা বিশুৱাক আমাৰ কোচ ৰাজবংশীত 7 বিশুৱা বুলি কোৱা হয়। 7 বিশুৱাত 7 দিনত বেলেগ বেলেগ কিবা কৰি 7 বিশুৱা পালন কৰা হয়। তো 1 নম্বৰত গৰু বিশুৱা, 1 নম্বৰত হ'ল গৰু বিশুৱা। চ'ত মাছৰ শেষৰ দিনটোৰ পৰা গৰু বিশুৱা আৰম্ভ হয়, মানে চ'ত মাছৰ শেষৰ দিনটো গৰু বিশু বুলি কোৱা হয়। চ'ত মাছৰ শেষৰ দিনটোত গৰুবিলাক গোহালিৰ পৰা বাহিৰলৈ ওলোৱা হয় আৰু গৰুক গা ধুৱাই নতুন ৰছী দি পথাৰলৈ বান্ধা হয়। তো গৰু বিশুৱা এনেকৈ পালন কৰা হয়। তাৰপিছতে মানচি বিশুৱা। মানচি বিশুৱাত কি কৰে? মানচি বিশুৱাত ক'বলৈ গ'লে মানচিবিলাকে নাচ, মানচি মানে মানুহ বিশুৱা, মানে আমাৰ ৰাজবংশীত মানচি বুলি কয়, তো অসমীয়াত মানুহ বুলি কয় আৰু। মই মোৰ আজিৰ ভিডিঅ'টো অসমীয়াতে বনালোঁ যাতে যিসকলে আমাৰ কোচ ৰাজবংশী বুজি নাপায় সিহঁতে আমাৰ বিশুৱাৰ বিষয়ে অসমীয়াত বুজিবলৈ চেষ্টা কৰিব। তো মানচি বিশুৱাত আচলতে মানচি বিশুৱাত আমাৰ গাঁৱে গাঁৱে বিশুৱা পালন কৰা হয়, বিশুৱা উৎসৱ পালন কৰা হয় আৰু নাচ গান ফূৰ্তি ৰং তামাচা কৰা হয়। আৰু তাৰপিছত গোষ্ঠী বিশুৱা। গোষ্ঠী বিশুৱাত বেলেগ কিবি গোষ্ঠী বিশুৱাত বেলেগ কিবা কৰা নহয়। গোষ্ঠী বিশুৱাত ক'বলৈ গ'লে গোষ্ঠী বিশুৱাত বেলেগ ঠাইৰ গোষ্ঠীবিলাক নিজৰ গোষ্ঠীৰ ঠাইত যায় আৰু অলপ আনন্দ ফূৰ্তি কৰি আহে। এনেকৈ গোষ্ঠী বিশুৱা পালন কৰা হয়। তাৰপিছত আহে সাতচাকী বিশুৱা। সাতচাকী বিশুৱাত বিশেষকৈ কি কৰা হয়? সাতচাকী বিশুৱাত 7 ধৰণৰ শাক খোৱা হয়। ধৰক পাতা শাক, পাতা শাক আমাৰ ৰাজবংশীত কয়, অসমীয়াত কি কয় মইতো গম নাপালোঁ। পাতা শাক কিবা কিবি শাক মেলি মুঠতে যিকোনো শাক মানে 7টা 7 ধৰণৰ শাক মিক্স কৰি খোৱা হয়, সেইটোকে সাতচাকী বিশুৱা বুলি কয়। তাৰপিছত আহে বাহু বিশুৱা। বাহু বিশুৱাত বিশেষকৈ কি কৰা হয়? বাহু বিশুৱাত ধৰক বাহু বিশুৱা আগৰ দিনত বেছি হৈছিল, বৰ্তমান বাহু বিশুৱাটো উঠি গৈছে। তো বাহু বিশুৱাত মাছ মৰা হয়, মানে গাঁৱৰ যিমান ৰাইজ থাকে গোটেই ৰাইজ মিলি কোনোবা খাল নহ'লে পুখুৰীত একেলগত মাছ ধৰা হয়, এইটোতে কয় বাহু বিশুৱা। তো বৰ্তমান দিনত বাহু বিশুৱা ক'বলৈ গ'লে দেখা পোৱা নাযায় বাহু বিশুৱা কৰা। তো যি কি নহওক বাহু বিশুৱাও আগত কৰিছিল, এতিয়া যদিও নাই। তাৰপিছত আহে চিকাৰ বিশুৱা। চিকাৰ বিশুৱাত বিশেষকৈ কি কৰে? চিকাৰ বিশুৱাত বিশেষকৈ ধৰক আগতে ৰাজা মহাৰাজাৰ দিনত চিকাৰ বিশুৱাত ৰাজা মহাৰাজাই জংঘলত গৈ অৰণ্যত গৈ কিবা হিৰণ হৰিণ হওক নাইবা যিকোনো পশু পক্ষী হওক চিকাৰ কৰিছিল। তো তেনেকৈ এই বিশুৱাক চিকাৰ বিশুৱা বুলি কৈছিল। তো বৰ্তমান দিনত আপোনালোকে জানে গছ গছনি চৰাই চিৰিকটি সকলোৰ অভাৱ হৈছে, গছ গছনি চৰাই চিৰিকটি সকলো নোহোৱা হ'বলৈ ধৰিছে, তো জংঘলৰো অভাৱ হ'বলৈ ধৰিছে। তো আপোনালোকে সকলোৱে জানে বৰ্তমান চিকাৰ বিশুৱাটো নোহোৱা হৈছে ক'বলৈ গ'লে। তো সকলোৰে শেষত আহে দেও বিহুৱা। দেও অসমীয়াত ক'লে দেও বিহু হ'ব, আমাৰ ৰাজবংশীত দেও বিহুৱা। দেও বিহুৱাত বিশেষকৈ কি কৰে? আমাৰ কোচ ৰাজবংশীত যিমানবিলাক ঠাকুৰ বিশুৱাত বিশেষকৈ কি কৰে? আমাৰ যিমানবিলাক দেৱ দেৱতা আছে সকলোকে, যিমান দেৱ দেৱতা আমাৰ কোচ ৰাজবংশীত আছে সেইবিলাকৰ পূজা কৰা হয়। পূজা কৰি দেৱ দেৱতাৰ পূজা কৰি দেও বিষয়া পালন কৰা হয়। তো দেও বিষয়াও এনেকৈ পালন কৰা হয়। আমাৰ কোচ ৰাজবংশীতো বহুতো দেৱ দেৱতা আছে। আমাৰ কোচ ৰাজবংশীত ক'বলৈ গ'লে কৰাকৰি পূজা, কিবা পূজা, বেলেগ বেলেগ পূজা, বহুত ধৰণৰ পূজা আছে। তো এনেকৈ দেও বিষয়া পালন কৰা হয়। তো এনেকৈয়ে আমাৰ কোচ ৰাজবংশীত 7 বিশুৱা পালন কৰা হয়। 7 বিশুৱা মানে 7 বিহু, আপোনালোকে গম পাইছে হয়তো। তো
আপনালোক সকলকে পুনৰ এবাৰ নতুন বছৰ তথা বহাগ বিহু তথা ৰঙালী বিহু তথা আমাৰ কোচ ৰাজবংশী জাতীয় উৎসৱ বিচুৱা তথা বড়োৰ জাতীয় উৎসৱ বৈশাগৰ আন্তৰিক শুভেচ্ছা জনালোঁ। আৰু ক'বলৈ গ'লে আপোনালোকৰ কাৰণে আজি মই এই ভিডিঅ'টো বনালোঁ। আশা কৰোঁ আপোনালোকৰ জীৱনটো এই নতুন বছৰৰ পৰা সুখ সমৃদ্ধিৰে পাৰ হ'ব আৰু আশা কৰোঁ আপোনালোকে সকলোৱে মৰম চেনেহেৰে এই নতুন বছৰটো পাৰ কৰিব। তো আজিৰ কাৰণে মই বিষয়ৰ বিষয়ে এইখিনিয়েই ক'লোঁ আৰু পাৰিলে আৰু এটা ভিডিঅ' বনাম। এই ভিডিঅ'টোতো আপোনালোকক বিষুৱা তথা আমাৰ কোচ ৰাজবংশী যিকোনো বস্তুৰ বিষয়ে ক'বলৈ চেষ্টা কৰিম। বৰ্তমান আজিৰ ভিডিঅ' বনাত মোক কমফৰ্টেবল ফিল লগা নাই কাৰণ আপোনালোকে চাইছে মোৰ দাড়ি চুলি বহুত ডাঙৰ হৈছে। তো আশা কৰোঁ পৰৱৰ্তী ভিডিঅ'ত দাড়ি চুলি কাটি আপোনালোকৰ কাৰণে ভাল ভিডিঅ' বনাম। তো আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। আৰু ছাবস্ক্ৰাইব কৰাৰ পাছত বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক সোনকালে পাই যায়। তো আজিৰ কাৰণে এইখিনিয়ে। আশা কৰোঁ আপোনালোকৰ নতুন বছৰৰ পৰা আপোনালোকৰ দিনবিলাক ভালে ভালে যাব। তো পুনৰ এবাৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।